চন 1830 তারিখ 26 জুলাই দেশৰ স্বাধীনতাৰ অৰ্থে সংগ্ৰাম কৰাৰ বাবে দুগৰাকীকৈ স্বাধীনতা সংগ্ৰামীক শিৱসাগৰ বৰপুখুৰীৰ উত্তৰ পূব কোণত ফাঁচি দিয়া হৈছিল পৰিগণিত হৈছিল ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰামৰ প্ৰথম শ্বহীদ হিচাপে ডিঙিত চিপজুলি লোৱাৰ পূৰ্বে এইগৰাকী স্বাধীনতা সংগ্ৰামীয়ে চিঞৰি উঠিছিল সিহঁতে মোক এবাৰ ফাঁচি দিব মই দুবাৰ আহিম মোক দুবাৰ ফাঁচি দিব মই দহবাৰ আহিম বগা বঙালক নেখেদো মানে জনমে জনমে ডিঙিত চিপজুৰি ল'ম স্বাধীনতাৰ স্বপ্ন পৃথিৱীৰ সকলো প্ৰাণীৰে জন্মগত দুৰ্বলতা মুকলি আকাশৰ তলত মুক্ত বতাহ সেৱনেৰে ইচ্ছাৰ পাৰিধি প্ৰসাৰিত কৰি ৰঙা জিয়াৰ দৰে উৰিব খোজে সকলোৱে সেই স্বাধীনতাৰ সৈতে পৰিশীলিত নিয়ন্ত্ৰণৰ মূল্যবোধ প্ৰকৃতিয়ে নিজে নিৰূপিত কৰে মানি চলে বাহ্যিক শক্তিৰে ইচ্ছাৰ সেই পাৰিধি আনে নিয়ন্ত্ৰণ কৰিব খুজিলেই আৰম্ভ হয় বিদ্ৰোহ স্বাধীনতাৰ সংগ্ৰাম সাজু হয় মানুহ জীৱন দানৰ দৰে চূড়ান্ত ত্যাগেৰে হ'লেও স্বাধীনতাৰ বন্তি পুনৰ জ্বলাবলৈ কলিজাৰ ৰঙা তেজেৰে এয়া শিৱসাগৰ বৰপুখুৰী স্বমহিমা বুকুত সাৱতি আমাৰ ঐশ্বৰ্যময় ঐতিহ্যৰ নিৰৱধি গতি হয়তো আপুনি বহুবাৰ এই পুখুৰীৰ পাৰলৈ আহিছে আত্মমগ্ন হৈ বিভোৰ হৈ পৰিছে এই বিশালতাত আমাৰ ঐতিহ্যৰ সোণসেৰীয়া গাথাত কিন্তু কেতিয়াবা বাৰু ভাবি চাইছেনে আমাৰ এই বৰপুখুৰীৰ উত্তৰ পূব কোণতে মোৰ দেশ ভাৰতবৰ্ষৰ হৃত স্বাধীনতা উদ্ধাৰৰ বাবে হাঁহি মুখে মৃত্যুবৰণ কৰিছিল দুগৰাকীকৈ শ্বহীদে যাক কোৱাৰ প্ৰয়োজন দেশৰ প্ৰথম শ্বহীদ হিচাপে দেশে স্বাধীনতাৰ 75 বছৰ উপলক্ষে আজাদী কা অমৃত মহোৎসৱ উদযাপন কৰি থকাৰ মুহূৰ্তত আহক এবাৰ সোঁৱৰণ কৰোঁ ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ প্ৰথম শ্বহীদ পিয়লি বৰফুকন আৰু জীউৰাম তুলীয়া বৰুৱাক ১৮২৩ চনৰ নৱেম্বৰ মাহ ৰংপুৰৰ মেজিষ্ট্ৰেট গোৱালপাৰা আৰু গাৰো হিলছ প্ৰদেশৰ চিভিল কমিশ্যনাৰ ডেভিড স্কটক বেংগল প্ৰদেশৰ নৰ্থ ইষ্ট প্ৰভিঞ্চৰ গভৰ্ণৰ জেনেৰেলৰ এজেণ্ট হিচাপে নিয়োগ কৰা হ'ল গভৰ্ণৰ জেনেৰেলৰ এজেণ্ট হিচাপে নিযুক্তি লাভ কৰিয়েই ডেভিড স্কটে ঘোষণা কৰিলে উই হেভ নট কাম হিয়েৰ টু কুইন্স আৱাৰ ট্ৰাষ্ট টু কনকুৱেষ্ট অফ ইয়'ৰ কিংডম বাট উই হেভ কাম হিয়েৰ টু ডেষ্ট্ৰয় আৱাৰ এনিমিজ টু প্ৰটেক্ট আৱাৰ চেল্ভছ কিন্তু কাৰ্যক্ষেত্ৰত তাৰ বিপৰীত ৰূপটোহে প্ৰতিফলন ঘটিল ডেভিড স্কটৰ এই ঘোষণা 1824 চনত সমাচাৰ দৰ্পণৰ বাংলা ভাষাত প্ৰকাশ পাইছিল তথাপিও এইসমূহ ঘোষণাপত্ৰ কেৱল মেনিফেষ্টোতেই আবদ্ধ হৈ ৰ'ল কাৰ্যক্ষেত্ৰত দেখা গ'ল 1826 চনৰ ইয়াণ্ডাবু সন্ধিৰ জৰিয়তে অসম তথা উত্তৰ পূবক কোম্পানীৰ বহতীয়া কৰিবলৈ ইংৰাজ বাহিনীৰ চেষ্টা অব্যাহত থাকিল এফালে ইংৰাজ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ঘোষণা কৰিলে পূৰ্ৱৱৰ্তী বিষয়াসকলক কোম্পানীৰ বিভিন্ন বিষয়া পদত নিযুক্তি দিয়া হ'ব ইয়াৰ জৰিয়তে একাংশ শক্তিশালী আৰু শিক্ষিত মানুহক ইষ্ট ইণ্ডিয়া কোম্পানীয়ে নিজৰ হাতত ৰাখিবলৈ চেষ্টা কৰিলে আৰু অন্য ধৰণেৰে আহোম শাসন ব্যৱস্থাত প্ৰচলিত হৈ থকা বিনিময় অৰ্থনীতিৰ বিপৰীতে ইয়াত গঢ়ি তুলিলে মুদ্ৰা অৰ্থনীতি ৰাজহ বৃদ্ধিৰ জৰিয়তে দেশৰ স্বাধীন অৰ্থনীতিৰ পৰিকাঠামো ভাঙি থানবান কৰি দিয়া হ'ল লাহে লাহে
এই বিষয়ে আহোম সাম্ৰাজ্যৰ বিষয়াসকলে কিছু পৰিমাণে বুজি উঠিলে যদিও আন একাংশ বিষয়াই ইষ্ট ইণ্ডিয়া কোম্পানীৰ সমৰ্থনতেই থাকি গ'ল। লাহে লাহে বিদ্ৰোহৰ জুই জ্বলি উঠিল। এই বিদ্ৰোহ পোনপ্ৰথমে আৰম্ভ কৰিলে গমধৰ কোঁৱৰে। ফেনা কোঁৱৰৰ পুতেক গমধৰ কোঁৱৰ আৰু ধতুৱা গোহাঁইৰ পুতেক গদাধৰ গোহাঁয়ে পোনপ্ৰথমে এই বিদ্ৰোহ আৰম্ভ কৰিছিল। গমধৰ কোঁৱৰে গঢ়ি তোলা এই বিদ্ৰোহে আছিল অসমৰ স্বাধীনতাৰ ক্ষেত্ৰত গঢ়ি উঠা পোনপ্ৰথম স্বাধীনতা বিপ্লৱ। কিন্তু ইতিমধ্যেই আভ্যন্তৰীণ চোৰাংচোৱাৰ সুযোগ লৈ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে সহজতেই গমধৰ কোঁৱৰৰ বিদ্ৰোহ দমন কৰিলে। তথাপি এই বিদ্ৰোহৰ জ্বলি উঠা জুইকুৰা ইমান সহজে মাৰ নগ'ল। যদিও লেফটেনেণ্ট ৰাডাৰফোৰ্ড আৰু কেপ্টেইন নিউভিলে অতি সহজেই গমধৰ কোঁৱৰৰ বিদ্ৰোহ দমন কৰিবলৈ সক্ষম হ'ল, তথাপিও গমধৰ কোঁৱৰৰ সহযোগী হিচাপে এই বিদ্ৰোহত হাত উজান দি পৰৱৰ্তী সময়ত পলাই যাবলৈ সক্ষম হোৱা ৰূপচান কোঁৱৰ, ধনঞ্জয় বৰগোহাঁই, পিয়লি ফুকন এইসকল বিদ্ৰোহীয়ে পুনৰ সংগঠিত ৰূপত আৰম্ভ কৰিলে এই বিদ্ৰোহ। আৰু এইবাৰ দ্বিতীয় পৰ্যায়ৰ এই বিদ্ৰোহৰ নেতৃত্ব দিলে ধনঞ্জয় বৰগোহাঁই, পিয়লি ফুকন আৰু ৰূপচান কোঁৱৰে। পিয়লি বৰফুকন ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰামৰ প্ৰথম শ্বহীদ, দেউতাক বদন চন্দ্ৰ বৰফুকন। অসমৰ ইতিহাসত বিশেষভাৱে ব্ৰহ্মদেশৰ পৰা মান অনাৰ অপযশেৰেই যাক মনত ৰখা হয়। কিন্তু তেওঁৰ সন্তান পিয়লি আৰু জন্মী বৰফুকন দুয়োজন অসমৰ স্বাধীনতাৰ বুৰ যাব খোজা বেলি ধৰি ৰখাৰ অক্লান্ত সৈনিক আছিল। চন 1857 চিপাহী বিদ্ৰোহ, দেশৰ স্বাধীনতাৰ প্ৰথমখন মহাৰণ। মংগল পাণ্ডে আৰু ঈশ্বৰ পাণ্ডে আছিল প্ৰথম শ্বহীদ। কিন্তু সেই সংগঠিত বিদ্ৰোহৰ 27 বছৰ পূৰ্বেই অসম মুলুকত ব্ৰিটিছ বিৰোধী সংগঠিত বিদ্ৰোহ আৰম্ভ কৰি ইংৰাজৰ খাৰঘৰত জুই দিবলৈ আহি ধৰা পৰি প্ৰাণ আহুতি দিছিল দেশৰ মুক্তিৰ বাবে পিয়লি বৰফুকন আৰু জীউৰাম দলিয়া বৰুৱাই। স্বাধীনতাৰ এই আবাহন সংগঠিত ৰূপত আৰম্ভ হোৱাৰ পূৰ্বেই শ্বহীদ হোৱা পিয়লি বৰফুকন আৰু জীউৰাম দলিয়া বৰুৱাৰ প্ৰাণদান সম্পৰ্কে ডক্টৰ অমলেন্দু গোহাঁই তেখেতৰ বিখ্যাত গ্ৰন্থ টেণ্টৰ ৰাজত্ব স্বৰাজত লিখিছে, ফৰ হিজ ৰুল ইন দ্য 1829 ৰিবেলিয়ন পিয়লি বৰফুকন ৱাজ এক্সিকিউটেড। আনহাতে নগেন শইকীয়া ছাৰৰ অসমীয়া মানুহৰ ইতিহাসত উল্লেখ আছে, 1830 চনৰ বিদ্ৰোহৰ বাবে পিয়লি বৰফুকন আৰু আন নেতাসকলক বন্দী কৰি শিৱসাগৰৰ সদৰ পঞ্চায়ত বিচাৰালয়লৈ লৈ আহিল আৰু দোষী সাব্যস্ত কৰি ফাঁচি দিলে। লগে লগে পূৰ্বৰ স্বাধীন অসমৰ শেষ দা ডাঙৰীয়াসকলে ব্ৰিটিছৰ বিৰুদ্ধে কৰা প্ৰথম বিদ্ৰোহৰ অন্ত পৰিল। গমধৰ কোঁৱৰৰ পৰৱৰ্তী পৰ্যায়ত গঢ়ি উঠা ধনঞ্জয় বৰগোহাঁই, পিয়লি ফুকন, ৰূপচান কোঁৱৰ, হৰনাথ ফুকন আদিৰ বিদ্ৰোহ আছিল বহুবোৰ ক্ষেত্ৰতে বৈশিষ্ট্যপূৰ্ণ। ভাৰতবৰ্ষৰ প্ৰথম স্বাধীনতা সংগ্ৰামী স্বাধীনতা শ্বহীদ পিয়লি ফুকন আৰু জীউৰাম দলিয়া বৰুৱাই আত্মবলিদান দিয়া এই বিদ্ৰোহ আছিল যথেষ্ট পৰিমাণে সংগঠিত। গমধৰ কোঁৱৰৰ বিদ্ৰোহৰ বিফলতাৰ কাৰণসমূহ বিশ্লেষণ কৰি দ্বিতীয় পৰ্যায়ৰ এইসকল বিদ্ৰোহীয়ে চিংফৌসকল, গাৰোসকল, মণিপুৰীসকল, নগাসকল এই সকলোকে লগত লৈ দ্বিতীয় পৰ্যায়ৰ বিদ্ৰোহ আৰম্ভ কৰিছিল। শান্তিৰ ৰজা চৌচালান, খাচী নেতা উ তিৰত সিং, চিংফৌ গাম ৱাকুম কুংমি আদি বিদ্ৰোহীসকলৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন বিদ্ৰোহী নেতাসকলৰ সৈতে আলোচনা কৰি তেখেতসকলে এই বিদ্ৰোহক এক সফল ৰূপ দিবৰ কাৰণে চেষ্টা কৰিছিল। দ্বিতীয়তে পিয়লি ফুকনৰ ব্যক্তিগত জীৱনলৈ যদি চাওঁ তেনেহ'লে পিয়লি ফুকনক জনা হৈছিল চাকুলা পিয়লি ৰূপেৰেও, কিয়নো পিয়লি ফুকনে তেখেতৰ শৈশৱতে এটা ভৰি হেৰুৱাইছিল। সেই সম্বন্ধে দুটা তথ্য লাভ কৰা যায়। বুৰঞ্জীৰ একাংশই উল্লেখ কৰিব খোজে যে জন্মসূত্ৰে পিয়লি আছিল এটা ভৰিৰ খুৰা অৰ্থাৎ বিশেষভাৱে সক্ষম। আন এক তথ্য অনুসৰি শৈশৱতে হাতীৰ পৰা পৰি পিয়লি ফুকনে এটা ভৰি হেৰুৱাইছিল, কিন্তু তাৰ পাছতো দেশৰ স্বাধীনতাৰ কাৰণে অহু পুৰুষাৰ্থ কৰি আত্মবলিদান দিয়া এইগৰাকী মহান স্বাধীনতা সংগ্ৰামীয়ে দেশৰ স্বাধীনতা সংগ্ৰামত প্ৰবল মনোবলেৰে সৈতে জঁপিয়াই পৰিছিল। তৃতীয়, পিয়লি ফুকন আৰু জীউৰাম দলিয়া বৰুৱা আছিল ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰামৰ প্ৰথম শ্বহীদ। আনহাতে এই পিয়লি ফুকন আছিল
অসম বুৰঞ্জীত দেশলৈ মান কঢ়িয়াই অনাবলৈ অপযশেৰে ভৰপূৰ বদন বৰফুকনৰ পুত্ৰ। দেশলৈ মান আনি দেশদ্ৰোহিতাৰ পৰিচয় দিয়া বুলি জনাজাত হোৱা বদন বৰফুকনৰ দুই পুত্ৰ পিয়লি ফুকন আৰু জন্মি ফুকন দুয়োগৰাকীয়ে আছিল দেশৰ স্বাধীনতাৰ অৰ্থে অহু পুৰুষাৰ্থ কৰা দুগৰাকী মহান স্বাধীনতা সংগ্ৰামী। এনেবোৰ কাৰণতে পিয়লি ফুকনৰ এই বিদ্ৰোহক ভাৰতবৰ্ষৰ স্বাধীনতাৰ সংগ্ৰামৰ এক অন্যতম গুৰুত্বপূৰ্ণ বিদ্ৰোহ বা সংগ্ৰাম ৰূপে জনা যায়। কিন্তু আচৰিত ধৰণেৰে আজিও দেশৰ স্বাধীনতাৰ 75 বছৰত আজাদী কা অমৃত মহোৎসৱ পালন কৰি থকাৰ মুহূৰ্ততো পিয়লি ফুকন আৰু জীউৰাম দুলীয়া বৰুৱাৰ চূড়ান্ত আত্মত্যাগেও দেশৰ স্বাধীনতাৰ বুৰঞ্জীত প্ৰয়োজনীয় গুৰুত্ব লাভ নকৰাটো অন্য এক আশ্চৰ্যৰ বিষয়। পিয়লি ফুকনৰ অমৰ দেশপ্ৰেমক লৈ নটসূৰ্য ফণী শৰ্মাই 1955 চনত নিৰ্মাণ কৰি উলিয়ালে বিখ্যাত অসমীয়া চলচ্চিত্ৰ পিয়লি ফুকন। ডক্টৰ ভূপেন হাজৰিকাই সংগীত পৰিচালনা কৰা চলচ্চিত্ৰখনে 1955 চনত শ্ৰেষ্ঠ ৰাজ্যিক চলচ্চিত্ৰৰ ৰাষ্ট্ৰীয় বঁটা অৰ্থাৎ ৰজত কমল লাভ কৰিলে। ৰজত কমল বঁটা লাভ কৰা পিয়লি ফুকনেই আছিল প্ৰথম অসমীয়া বোলছবি। ৰেবেকা আচাও, জ্ঞানদা কাকতি, ইভা আচাও, চন্দ্ৰ গোস্বামী, ফণী শৰ্মা আদি অভিনীত চলচ্চিত্ৰখনৰ চিনেমাটোগ্ৰাফী আছিল সুবোধ বেনাৰ্জীৰ। কমল গাংগুলীৰ সম্পাদনাত ছবিখনৰ প্ৰযোজনা কৰিছিল গাভাপ্ৰসাদ আগৰৱালাই। পিয়লি ফুকনৰ জীৱন আধাৰিত এখন গুৰুত্বপূৰ্ণ নাটক হ'ল প্ৰফুল্ল বৰুৱাৰ পিয়লি ফুকন। দেশৰ স্বাধীনতা সংগ্ৰামৰ এই দুই মহান স্বাধীনতা সংগ্ৰামীলৈ, এই দুই আত্মবলিদান দিয়া মহান শ্বহীদলৈ আমাৰ শ্ৰদ্ধাঞ্জলি। আহকচোন, এই বাৰ্তা আমি দেশৰ প্ৰান্তে প্ৰান্তে বিয়পি যোৱাত সহায় কৰোঁ।